জোনাইৰ ডিকাৰি দলঙত পথ দুৰ্ঘটনাক লৈ স্থানীয় ৰাইজৰ তীব্ৰ প্ৰতিক্ৰিয়া। যোৱা মঙলবাৰে মা পানৈ নামৰ পাচিঘাটৰ পৰা তিনিচুকীয়ালৈ যোৱা যাত্ৰীবাহী বাছখনে দুৰ্ঘটনা হৈছিল, যাৰ ফলত বহুতো যাত্ৰীৰ আহত হয়। আহত ছাত্ৰী নিবাসী লক্ষীপুৰ গাঁৱৰ কৰবী পেগুৱে বাছখনৰ চালকজনৰ হেতালি কেলাৰ বাবে দুৰ্ঘটনা হোৱা বুলি মন্তব্য কৰে। ड्राइवर और वो कंडक्टर बोल रहा था कि मतलब उसके आगे ब्रिज के सामने एक मतलब साइन बना हुआ था, ऐसे तेरा मेरा करके मतलब बैठा हुआ। तो उन लोगों ने बोला कि चलो ऐसे ही रास्ते से चला लेते, एकदम तेरा बेका बोला, जितना भी जैसे भी बना है हम ऐसे ही चला लेगा। वो लोग बोल के डायरेक्ट चलाने लगे थे, एक बार तो चला भी लिया था, लेकिन दूसरी बार वो लोग ब्रेक को अच्छे से मार नहीं पाए तो उसकी वजह से चलाना हुआ था। मैंने जब देखा था तो सिर्फ दो आदमी और लेकिन दूसरा कितना भी था मैंने अच्छे से देखा नहीं। आपका दोस्त कितना घायल हुआ? उसको मुझसे भी ज़्यादा लगा हुआ, उसको सर और इसके सर में बहुत ज़्यादा चोट लगी और इसके हाथ में इस तरह बोन भी निकल गया उसका। अच्छा, आपका ट्रीटमेंट कहाँ में हुआ था? डिब्रूगढ़ मेडिकल कॉलेज। अच्छा, तो बर्तमान डिब्रूगढ़ अहम चिकित्सा महाविद्यालय चिकित्साधीन हो आसे। অতি পৰিতাপৰ বিষয়, মা পানৈ নামৰ বাছখনৰ স্বত্বাধিকাৰীজনে আহত দুৰ্ভগীয়া পৰিয়ালক যোগাযোগ তথা সুখ দুখৰ সমভাগী নথকা কাৰ্যক তীব্ৰ বাহাৰে গৰিহণা কৰি আইনী ব্যৱস্থা গ্ৰহণৰ বাধ্য প্ৰদান কৰে। গাড়ী স্বত্বাধিকাৰ অহাৰ কৰাটো বাদে তেখেতে এটা খবৰ লোৱা নাই। তেওঁলোকে আমাৰ ছোৱালী আমি ডিব্ৰুগড় মেডিকেল কলেজত লৈ গৈ এতিয়া ট্ৰিটমেণ্ট কৰি আছোঁ, বৰ্তমানলৈকে একো কাম কৰা নাই। সেইকাৰণে আমি ভাবিছোঁ আপোনালোকৰ চেনেলৰ যোগেদি আমি জনাইছোঁ যে স্বত্বাধিকাৰীক আমি এতিয়া আইনৰ আশ্ৰয় ল'বলৈ আমি বাধ্য হৈছোঁ, কাৰণ কি আমাৰ ছোৱালীৰ ভৱিষ্যতৰ কথা আছে। সেইকাৰণে আমি আইনৰ আশ্ৰয় ল'বই লাগিব, নহ'লে আমাৰ উপায় নাই। এতিয়া বৰ্তমান মেট্ৰিক ফাইনেল দিবলগীয়া ছোৱালী, সেইকাৰণে আমাৰ এতিয়া বহুত এতিয়া বিপদ পৰিস্থিতি, পৰীক্ষা দিব পাৰিব নোৱাৰিব। এতিয়া গৰম বন্ধ বুলি অকণমান কেইদিনমান ৰেহাই পাইছোঁ বাৰু, তথাপিতো আমি ক্লাছ কৰিবই লাগে এতিয়া ক্লাছ টেন, সেইকাৰণে আমাৰ এতিয়া অসুবিধা হৈছে। সেইকাৰণে আমি প্ৰশাসনৰ ওচৰত গৈ আমি এজাহাৰ দাখিল কৰিবলৈ বাধ্য হওঁ। কিমান বয়সটো হৈছে ছোৱালীজনী? বয়স আপোনাৰ 17 বছৰ, 15 বছৰমান হৈছে আৰু বয়স। 15 বছৰমান ছোৱালীজনী মুখত বহুত বেয়াকৈ আগাৰ হৈছে আৰু দুখন হাতটো গাড়ী লৈছে, দুখন হাতটো প্ৰায় লৰচৰি কৰিব পৰা নাই, তথাপিতো গাড়ী স্বত্বাধিকাৰী এতিয়ালৈকে আমাক কাকো লোৱা নাই। সেইকাৰণে আমি মৰ্মাগত হৈ আছোঁ, গতিকে গাড়ী স্বত্বাধিকাৰক আমি এই চেনেলৰ যোগেদি জনাইছোঁ যে আমি আইনৰ আশ্ৰয় ল'বলৈ বাধ্য হৈছোঁ, গতিকে আপোনালোকে বেয়া পাব নালাগে। ক'ব খোজোঁ যে প্ৰায় 7:30 বজাত মানে বিচাৰি দলঙৰ ওপৰত মাছ বাঁহ এই মা পানৈ বুলি মা পানৈ নামৰ এটা এই বাছখন এক্সিডেণ্ট বুলি শুনিবলৈ পাই মোৰ লগে লগে মোৰ ভাইৰ ছোৱালী এক্সিডেণ্ট বুলি খবৰ পাই মই তাত গ'লোঁ। তাৰ পৰা মানে দুৰ্ঘটনাটো বৰ বেয়াকৈ হৈছে, অতি মৰ্মান্তিক। আৰু এই ঘটনাৰ পাছত লগে লগে আমি গেলাম মেডিকেলত প্ৰাথমিক চিকিৎসা কৰিলোঁ, তাৰপাছত তেওঁলোকে চিকিৎসা কৰি তাত মেডিকেল কলেজত যাব পৰাকৈ তেওঁলোকে ব্যৱস্থা কৰি দিলে এম্বুলেঞ্চ, আৰু এম্বুলেঞ্চ লৈ গ'ল। তাত প্ৰায় ট্ৰিটমেণ্ট, এক্সৰে, চিটি স্কেন, এক্সৰে, এই আল্ট্ৰাচাউণ্ড সকলোবিলাক কৰাৰ পিছত নৰ্মেল বুলি আমি এতিয়া চিকিৎসকৰ ৰিপৰ্টটোৰ পৰা গম পাইছোঁ। এতিয়া ছোৱালীজনী ঘৰত তাৰ ৰাতিয়েই এদিনা ৰাতি 7:00 বজাত ঘৰ পোৱালোঁ, আৰু ছোৱালীজনী আমি এতিয়া লাহে লাহে মানে ব্যৱস্থা কৰি আছোঁ ঘৰত, আৰু ভাত খাব পৰা নাই, পানী আৰু অকণমান মানে এই জোল বনাই মানে খোৱাই আছোঁ। নাই, আপোনাৰ গাড়ীখনৰ যিটো স্বত্বাধিকাৰী তেখেতে আপোনালোকৰ লগত যোগাযোগ ৰাখিছে নেকি? অঁ, নাই, এতিয়ালৈকে এখেতে একো যোগাযোগ ৰখা নাই। আমি ভাবি আছোঁ আজি 3 দিন হ'ল, হয়তো এটা মানৱীয় খাতিৰত কিবা এটা আমাক যোগাযোগ কৰি বা কিবা এটা সহানুভূতি দিব নেকি বুলি অমুবাগী হ'ব নেকি বুলি আমি ভাবি আছিলোঁ, কিন্তু এতিয়ালৈকে এইটো খবৰ লোৱাটো দূৰৰ কথা, একো খবৰ আমাক লোৱা নাই। গতিকে আমি বহুত দুখ পাইছোঁ। তেখেতৰ যিটো ব্যৱহাৰ, সেই ব্যৱহাৰত আমি অতি মৰ্মান্তিক দুখ পাইছোঁ। আৰু এইকাৰণে আমি এতিয়া আমি চালোঁ আজি 3 দিনলৈ এই 3 দিনৰ তেখেতে একো খা খবৰ নোলোৱাৰ আমি ছোৱালীজনীৰ ভূত ভৱিষ্যত কাৰণে চিন্তা কৰোঁ। হয়তো বৰ্তমান অকণমান নৰ্মেল, হয়তো ভৱিষ্যত কি বা হ'ব
বিশেষক ক্লাস টেনের অধ্যয়নরত হয়ে আছে ছালীজনী। এই কারণে আমি বহু চিন্তা করেছি, ভবিষ্যৎ চিন্তা করে ছালীজনীর ভূত ভবিষ্যৎ চিন্তা করে আমি যাতে নিরাপত্তা হয়, নিরাপত্তার কারণে আমি এটার দিব বিচারিছো, বিশেষ করে আমার ছালীজনীর কারণে। আর এতালেকে কোনো সত্তাধিকারে আমার কা খবর নোলার আমি অতি নিউজ ডিগ্রি রিপোর্ট এম এ বি লাইভ।